নমস্কাৰ। আমি আজি এই ভিডিওটোত আলোচনা কৰিবলৈ ওলাইছো সিম্পল পাস্ট আৰু পাস্ট কন্টিনিউয়াস টেন্সত ভয়েস কেনেকৈ চেঞ্জ কৰা হয়। সিম্পল পাস্ট টেন্সৰ এক্টিভৰ গঠনটো টেন্সৰ গঠনটোৱে থাকিব, সাবজেক্ট প্লাছ ভার্বটো প্লাছ অবজেক্ট। আমি এই উদাহৰণটোৰ সহায়ত আমি বুজিবলৈ চেষ্টা কৰিম। দা লেটাৰ হ'ল অবজেক্ট, গতিকে আমি পেছিভ ভয়েছত যেতিয়া আমি পৰিৱৰ্তন কৰোঁ বাক্যটো অবজেক্টটো সাবজেক্টৰ স্থানলৈ গুচি আহে, দ্য লেটাৰ। আৰু মূল ভাৰ্বটো যিহেতু ভাৰ্ব টু ফৰ্মত আছে, পাষ্ট ফৰ্মত আছে, গতিকে আমি ৱাজ আৰু ৱেৰৰ ভিতৰত বহাব লাগে। দ্য লেটাৰ ছিংগুলাৰ নাম্বাৰ, গতিকে আমি ইয়াত ৱাজ বহাম, দ্য লেটাৰ ৱাজ। মূল ভাৱটো সদায় পাষ্ট পাৰ্টিচিপল ৰূপত লিখিব লাগে, ৰোটৰ পাষ্ট পাৰ্টিচিপল ৰূপ ৰিটেন, আৰু বাই আহিব সিটো পাছলৈ গ'লে হিম। দ্য লেটাৰ ৱাজ ৰিটেন বাই হিম। আৰু যদি আমি এইটোকে যদি আমি এতিয়া এক্টিভ ভইচলৈ যদি লৈ আহোঁ, হিমটো আগলৈ আহিলে, ই হিলৈ পৰিৱৰ্তন হ'ল। তাৰপিছতে আমি ভাৰ্ব টুটো বিচাৰিব লাগিব, এইটো ভাৰ্ব টু হয়, ভাৰ্ব টুটোক আমি ৰোট কৰিলোঁ, আৰু ছাবজেক্টটো অবজেক্টৰ স্থানলৈ গুচি যাব, দ্য লেটাৰ। এতিয়া আমি যদি এইটোৰ পৰা এইটো ওলালে, এইটোৰ পৰা আমি পেছিভ ভইচ কৰোঁতে এইটো পালোঁ, আৰু পেছিভ ভইচৰ পৰা যদি এক্টিভ ভইচ কৰিলোঁ আমি অট'মেটিকেলি এইটোলৈ পাই গ'লোঁ। আমি এতিয়া আকৌ যদি চাওঁ, আৰু দ্য অবজেক্টটো দ্য লেটাৰ, এইটো দ্য লেটাৰটো আহিলে, ই পাষ্ট ফৰ্মত থকাৰ কাৰণে এটা বিভাৱ ৰূপ ইয়াত বহালোঁ, আৰু ইয়াৰ ৰোটৰ পাষ্ট পাৰ্টিচিপল ৰূপ ৰিটেন, আৰু এটা বাই প্ৰিপজিচন ব্যৱহাৰ কৰিলে সিটো পাছলৈ গৈ হিমলৈ পৰিৱৰ্তন। এতিয়া আমি কণ্টিনিউয়াছ টেন্সত চাওঁ। কণ্টিনিউয়াছ টেন্সত এক্টিভৰ গঠনটো টেন্সৰ গঠনটো থাকিব, ছাবজেক্ট প্লাছ ৱাজ অব্লিক ৱেৰ প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট। এতিয়া আমি ইয়াক যদি পেছিভলৈ পৰিৱৰ্তন কৰোঁ, এ চিনেমাটো অবজেক্ট, গতিকে এ চিনেমাটো আগলৈ আহিব, এ চিনেমা, যিহেতু এটা বিভাৱ লাগিবই, গতিকে আমি ৱাজ আৰু ৱেৰৰ ভিতৰত আমি চিনেমা ৱাজ হ'ব, ই যিহেতু ছিংগুলাৰ নাম্বাৰ ৱাজ। আৰু কণ্টিনিউয়াছ টেন্সত আই এন জি ফৰ্মটো উঠাই দিবৰ কাৰণে বিং ব্যৱহাৰ কৰা হয়, গতিকে আমি বিং ব্যৱহাৰ কৰিলোঁ, এ চিনেমা ৱাজ বিং। এইটো মূল ভাৱটো সদায় পাষ্ট পাৰ্টিচিপল ৰূপলৈ যাব, গতিকে ৱাটছ ৱাট বাই দেন, ডেটো পাছলৈ গ'লে দেন হৈ যাব। আই থিংক অল ইউ হেভ আণ্ডাৰষ্টেণ্ড। ৱান্স ইউ এগেইন চি, অবজেক্টটো প্ৰথমতে লৈ আহিলোঁ, এটা বিভাৱ বহুৱাব লাগে, ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে ৱাজ বহালোঁ, কণ্টিনিউয়াছ ফৰ্মটো উঠাই দিবৰ কাৰণে বিং ব্যৱহাৰ কৰা হয়, পেছিভত বিং ব্যৱহাৰ কৰিলোঁ, আৰু মূল ভাৱটো সদায় অলৱেজ গ'জ টু দ্য পাষ্ট পাৰ্টিচিপল ফৰ্ম, গতিকে উই ৰাইট ইট ইন পাষ্ট পাৰ্টিচিপল ফৰ্ম। উই ইউজ এ প্ৰিপজিচন বিফৰ দ্য অবজেক্ট অফ দ্য পেছিভ ভইচ, এণ্ড ৱেন দে গ'জ টু অবজেক্ট প্লেচ ইটছ বিকাম দেম। আই থিংক অল ইউ হেভ আণ্ডাৰষ্টেণ্ড। চ' উই নাও ডিছকাছড পাৰফেক্ট টেন্স, প্ৰেজেণ্ট পাৰফেক্ট এণ্ড পাষ্ট পাৰফেক্ট, হাউ উইল কনভাৰ্ট ইন প্ৰেজেণ্ট পাৰফেক্ট এণ্ড পাষ্ট পাৰফেক্ট। প্ৰেজেণ্ট পাৰফেক্ট ওৱান এক্সাম্পল আই হেভ চিন, হি হেজ ড্ৰন এ পিকচাৰ, হি হেজ ড্ৰন এ পিকচাৰ, এইটো এক্টিভ ভইচৰ বাক্য। যদি আমি পেছিভ ভইচলৈ যদি পৰিৱৰ্তন কৰোঁ, তেতিয়াহ'লে কি হ'ব, এইটো এটা অবজেক্ট, অবজেক্টটো সদায় পঠাবলৈ আহিব, এ পিকচাৰ অবজেক্টটো পঠাবলৈ আহিলে। পাৰফেক্ট টেন্সত বিভাৱ বহুৱাব নালাগে, আমি এম ইজ আৰু ৱাজৰ ভিতৰত বহাব নালাগে, যিহেতু ইয়াত হেভ অব্লিক হেজ থাকে, গতিকে এই ইয়াৰ লগত যোনটো হেভ অব্লিক হেজৰ ভিতৰত যোনটো খাপ খায় প্ৰয়োজন হয়, সেইটোকে আমি ইয়াত ব্যৱহাৰ কৰিব লাগে। এ পিকচাৰ যিহেতু ছিংগুলাৰ নাম্বাৰ, আমি ইয়াত কি ব্যৱহাৰ কৰিম, হেজ ব্যৱহাৰ, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে আমি হেজ ব্যৱহাৰ কৰিম, এ পিকচাৰ হেজ। আৰু পেছিভ ভইচত, পাৰফেক্ট টেন্সত পেছিভ ভইচ কৰোঁতে আমি বিন ব্যৱহাৰ কৰোঁ, গতিকে ইয়াত বিন আহিব, এ পিকচাৰ হেজ বিন ড্ৰন। মূল ভাৱটো সদায় ই পাষ্ট পাৰ্টিচিপল ৰূপতে থাকে, গতিকে ইয়াক আৰু পৰিৱৰ্তন কৰিব দৰকাৰ নাই, ই ড্ৰনে হ'ব, ড্ৰন বাই হিম, সিটো পাছলৈ গ'লে হিম। আকৌ এবাৰ মতে কৈ দিছোঁ, পাৰফেক্ট টেন্সত পেছিভ ভইচ কৰোঁতে বিন ব্যৱহাৰ কৰা হয়, আৰু ইয়াত বি ভাৰ্ব নালাগে, যিহেতু হেভ এজ থাকে, হেভ এজকে আমি ব্যৱহাৰ কৰিব লাগে। এবাৰ কৰি দিছোঁ, এ পিকচাৰ অবজেক্ট প্ৰথমলৈ গুচি আহিলে, এ পিকচাৰ, আৰু হেভ অব্লিক হেজৰ ভিতৰত ইয়াত হেজটো ব্যৱহাৰ হৈছে, গতিকে আমি হেজটো ব্যৱহাৰ কৰি দিলোঁ,
আৰু পারফেক্ট টেন্সত পেসিভ ভয়েসত বিন লাগে গতিকে আমি বিন ব্যবহার করেছো মূল ভাবটো হটা পাস্ট পার্টিসিপল রূপত থাকিব লাগে গতিকে আমি পাস্ট পার্টিসিপল রূপত লিখিছো এটা প্রিপজিশন বহুৱাব লাগে আমি প্রিপজিশন বহুৱালো আৰু সাবজেক্টটো অবজেক্টৰ স্থান অনুযায়ী হোৱেন হি গোজ টু দা অবজেক্ট প্লেস ইটস বিকাম হিম আই থিংক অল ইউ হ্যাভ আন্ডারস্ট্যান্ড লেটস উই ডিসকাস এবাউট দা পাস্ট পারফেক্ট টেন্স হাউ উইল চেঞ্জ ভয়েস ইন পাস্ট পারফেক্ট টেন্স ইট ইজ এজ লাইক দা প্রেজেন্ট পারফেক্ট বাট I am showing one example. Let's see. They had finished the work. They had finished the work. এতিয়া এইটো পারফেক্ট টেন্স আছে সাবজেক্ট প্লাস হেড প্লাস পাস্ট পার্টিসিপল ফর্ম অফ দা ভার্ব প্লাস অবজেক্ট আৰু যেতিয়া আমি পাস্ট পারফেক্টত আমি পেসিভ কৰো তেতিয়া এক্টিভ প্রেজেন্ট পারফেক্টৰ নিচিনাকৈ আমি পেসিভ ভয়েসত বিন ব্যৱহাৰ কৰিব লাগে ইয়াত এইটো হল অবজেক্ট এইটো মেইন ভার্ব আৰু এইটো হেড আৰু এইটো সাবজেক্ট ইয়াক আমি পেসিভ ভয়েসলৈ নিলেও নে দ্য ৱৰ্ক অবজেক্ট ফার্স্টত আহিলে এতিয়া হেড আহিব যে আমি প্ৰেজেন্ট পাৰফেক্টত হেড আৰু হেজ পাইছিলো কিন্তু পাষ্ট পাৰফেক্টত অকল হেড থকাৰ কাৰণে আমি পেছিভ ভয়েচটো আমি হেডকে ব্যৱহাৰ কৰিম আৰু পাৰফেক্ট টেন্সত এটা বিন ব্যৱহাৰ হয় পেছিভ ভয়েচত গতিকে আমি বিন ব্যৱহাৰ কৰি দিলো আৰু মূল ভাৱটো সদায় পাষ্ট পাৰ্টিচিপল ৰূপলৈ যায় গতিকে আমি ফিনিছডে লিখি দিলো ইয়াত অলৰেডি পাৰফেক্ট টেন্সত পাষ্ট পাৰ্টিচিপল ৰূপত থাকে আৰু অবজেক্টটো সাবজেক্টটো অবজেক্টৰ স্থানলৈ যাব বাই দেম I think all you have understand. So, object comes to the subject place, the verb had come. In perfect tense, we use been. So, if been come here. And main verb always should be in past participle form. Already it is in past participle form. So, we just shift it to here. And by, we use a by preposition in the passive voice. So, I use the by preposition and subject goes to the object place. When they goes to the object place, it's become them. I think all you have understand. So, akha korim, a passive voice or voice sense kora jikhini niyam ase, a niyam khini mor agar video kita diya hoi se, eto third video hoi voice sensor. Gotike agar video kita jodi prothomote sailo tenahole eto bojat hobida hobo. Thank you.